আপোনালোক সকলোৱে নিশ্চয় গম পায় ছেপ্টেম্বৰ মাহত প্ৰায় 32,000 পদৰ নতুনকৈ বিজ্ঞাপন ওলাব। তো সেই 32,000 পদৰ ভিতৰত গ্ৰেড 3 আৰু গ্ৰেড 4 থাকিব। তো সেই গ্ৰেড 3 গ্ৰেড 4 বাবে আপোনালোকৰ পৰীক্ষাৰ বাবে তো আজি ভিডিঅ'টোত লৈ আহিছোঁ জিকে কেইটামান প্ৰশ্ন উত্তৰ আৰু লগতে আপোনালোকে বহুতে কমেণ্ট কৰি সুধি আছিলে যে যোৱা জি এডিআৰই গ্ৰেড 3 আৰু গ্ৰেড 4 এডিচনেল লিষ্ট ওলোৱা কথা আছিল কেতিয়ালৈ ওলাব, যিহেতু জুলাইতে ওলোৱা কথা আছিল। তো জুলাই এতিয়া শেষ হ'বহিয়ে হ'ল, তো কেতিয়ালৈ ওলাব? আজি এই ভিডিঅ'টোত জিকে প্ৰশ্ন উত্তৰ আলোচনা কৰাৰ লগতে এডিচনেল লিষ্টৰ বিষয়ে ভালদৰে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু যিসকল নতুনকৈ আহিছে চেনেলটোলৈ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। এতিয়া আমি প্ৰথমতে আলোচনা কৰিম আগন্তুক দিনত যি গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা হ'ব, সেই পৰীক্ষাত অহা সম্ভাৱনা থকা কিছুমান জিকে প্ৰশ্ন উত্তৰ সেইখিনি আলোচনা কৰাৰ পাছত আমি এডিআৰই যিখিনি হৈ গ'ল গ্ৰেড 3 আৰু গ্ৰেড 4 তাৰ এডিচনেল লিষ্টৰ ওপৰত ভালদৰে আলোচনা কৰিম। আপোনালোকে শেষলৈকে চাব। আৰু আজি হৈছে এইটো জিকে পাৰ্ট 1 ভিডিঅ'। আজি প্ৰথম প্ৰশ্নটো লৈ আহিছোঁ, ফাৰ্ষ্ট কাউণ্ট্ৰি টু মেক কনষ্টিটিউচন ইজ, সংবিধান প্ৰণয়ন কৰা প্ৰথমখন দেশ হ'ল। ইয়াৰে চাৰিটা অপশ্যন আছে, আপোনালোকে দেখিছে কটো আছে শ্ৰীলংকা, খটো আছে ইংলেণ্ড, গটো আছে USA আৰু ঘৰটো আছে ইণ্ডিয়া। এতিয়া শুদ্ধ উত্তৰটো হ'ব ইয়াৰে অপশ্যন গ, আমেৰিকা। সংবিধান প্ৰণয়ন কৰা প্ৰথমখন দেশ হ'ল আমেৰিকা। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ লৈ আহিছোঁ, হুৱেৰ ইজ দ্য বটানিকেল ছাৰ্ভে অৱ ইণ্ডিয়া হেডকোৱাৰ্টাৰ্ছ, ভাৰতীয় উদ্ভিদ জৰীপৰ মুখ্য কাৰ্যালয় ক'ত? ইয়াৰে অপশ্যন আছে কটো কলকাতা, খটো আছে লক্ষ্ণৌ, গটো আছে বিহাৰ আৰু ঘৰটো আছে আছাম। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ভাৰতীয় উদ্ভিদ জৰীপৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, উত্তৰটো হ'ব যেন অপশ্যন ক, ক নম্বৰ অপশ্যনটো হ'ব উত্তৰটো কলকাতা। ইয়াৰ নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ, চিকেন পক্স কজ বাই, চিকেন পক্সৰ কাৰণ হ'ল, ইয়াৰে চাৰিটা অপশ্যন আছে প্ৰটজোৱা, খটো আছে বেক্টেৰিয়া, গটো আছে ফাংগাছ আৰু ঘটো আছে ভাইৰাছ। চিকেন পক্সৰ কাৰণ হ'ল, কি কাৰণে হয় চিকেন পক্স? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, ভাইৰাছ, ভাইৰাছৰ কাৰণে চিকেন পক্স হয়। তাৰ নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ, দ্য ছায়েন্স অফ ড্ৰয়িং মেপ ইজ কল, মানচিত্ৰ অংকন কৰা বিজ্ঞানক কি বুলি কোৱা হয়? ইয়াৰে ক অপশ্যনটো আছে কাৰ্টোগ্ৰাফি, খটো আছে জিঅ'গ্ৰাফি, গটো আছে জিঅ'লজি আৰু ঘটো আছে টেপ'লজি। মানচিত্ৰ অংকন কৰা বিজ্ঞানক কি বুলি কোৱা হয়? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যেন অপশ্যন ক, কাৰ্টোগ্ৰাফি, কাৰ্টোগ্ৰাফি বুলি কোৱা হয়। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ লৈ আহিছোঁ, হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন গভৰ্ণৰ ইন ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, স্বাধীন ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল? কটো আছে বিজয়ালক্ষ্মী পণ্ডিত, খটো আছে ইন্দিৰা গান্ধী, গটো আছে সৰোজিনী নাইডু আৰু ঘটো আছে সুচিতা কৃপালানী। ইয়াৰে শুদ্ধটো উত্তৰটো হ'ব যেন স্বাধীন ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল, অপশ্যন গ শুদ্ধটো সৰোজিনী নাইডু। তাৰপৰা আপোনালোকলৈ নেক্সট প্ৰশ্নটো লৈ আহিছোঁ, দ্য পিপুল অৱ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱাজ শিৱ, হিন্দু উপত্যকাৰ সভ্যতাৰ লোকসকলে পূজা কৰিছিল, হিন্দু উপত্যকাৰ সভ্যতাৰ লোকসকলে কি পূজা কৰিছিল? ক নম্বৰটো অপশ্যন আছে ব্ৰহ্মা, খটো আছে বিষ্ণু আৰু গটো আছে পশুপতি আৰু ঘটো আছে ইন্দ্ৰ। ইয়াৰে শুদ্ধটো হ'ব হিন্দু উপত্যকাৰ সভ্যতাসকলে লোকসকলে পূজা কৰিছিল অপশ্যন গ, পশুপতি। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ লৈ আহিছোঁ, দ্য ফাউণ্ডাৰ অৱ দ্য ব্ৰাহ্ম সমাজ ৱাজ, ব্ৰহ্ম সমাজৰ প্ৰতিষ্ঠাপক আছিল, ক নম্বৰটো আছে স্বামী বিবেকানন্দ, খটো আছে ৰাজা ৰামমোহন ৰয় আৰু ঘৰটো আছে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ আৰু ঘৰটো আছে স্বামী দয়ানন্দ সৰস্বতী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ব্ৰহ্ম সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল, অপশ্যন খ শুদ্ধ উত্তৰ ৰাজা ৰামমোহন ৰয়। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ লৈ আহিছোঁ, হু ইজ কনচিডাৰ্ড এজ দ্য মেকাৰ অৱ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া, ভাৰতৰ সংবিধানৰ নিৰ্মাতা হিচাপে কাক গণ্য কৰা হয়? অপশ্যন কটো আছে বি এন ৰাও, খটো আছে জৱাহৰলাল নেহৰু, গটো আছে বি আৰ আম্বেদকাৰ আৰু ঘৰটো আছে মহাত্মা গান্ধী। ভাৰতৰ সংবিধানৰ নিৰ্মাতা হিচাপে কাক গণ্য কৰা হয়? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, বি আৰ আম্বেদকাৰ। তাৰপৰা নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ, হু এপইণ্ট দ্য জাজ অৱ দ্য সুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়া, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে নিযুক্তি দিয়ে? ইয়াৰে অপশ্যন ক আছে প্ৰেচিডেণ্ট, খটো আছে চিফ জাষ্টিছ, গটো আছে প্ৰাইম মিনিষ্টাৰ আৰু ঘটো আছে কাউন্সিল অৱ মিনিষ্টাৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে নিযুক্তি দিয়ে? প্ৰেচিডেণ্টে, প্ৰেচিডেণ্টে নিযুক্তি দিয়ে।
তো আজি ভিডিওটি এইখিনি আপোনালোকলৈ প্ৰশ্নটো আগবঢ়ালো, আপোনালোকে কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব আৰু আপোনালোকৰ মতে কেনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰ লৈ আহিলে আপোনালোকে উপকৃত হ'ব সেইটো আপোনালোকে লিখি দিব। আৰু যদি আপোনালোকৰ ওচৰত কিবা প্ৰশ্ন আছে তেনেহ'লে কমেণ্টৰ জৰিয়তে সেইটো আপোনালোকে লিখি দিব, তেতিয়া মই নেক্সট ভিডিঅ'ত লৈ আহিবলৈ আপোনালোকলৈ চেষ্টা কৰিম। আজি এইখিনি আছিলে, আগন্তুক দিনত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত আপোনালোকৰ পৰীক্ষাত অহা সম্ভাৱনা থকা কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, তো সেইখিনি আপোনালোকে কেনে পালে সুন্দৰভাৱে মই আকৌ জনাবলৈ অনুৰোধ কৰিছোঁ আপোনালোকক কমেণ্টৰ জৰিয়তে জনাব। আৰু আপোনালোকৰ প্ৰশ্ন থাকিলে সেইখিনিও আপোনালোকে ক'ব। এতিয়া আহিছোঁ, আপোনালোকে বহুতে কমেণ্ট কৰি সুধি আছিলে যি ADRE গেট থ্ৰী আৰু গেট ফ'ৰ এডিচনেল লিষ্ট ওলোৱা কথা আছিলে কেতিয়ালৈ ওলাব, যিহেতু জুলাই প্ৰথম সপ্তাহতে ওলোৱা কথা আছিলে আৰু পাছত ঘোষণা কৰা হ'ল যে শেষৰ ফালে ওলাব বুলি, তো তেনেক্ষেত্ৰত এতিয়ালৈকে কোনো আপডেট নাই ওলাব কেতিয়াকৈ। আৰু বহুতে কৈ আছে যে নতুনকৈ যিহেতু বহুতখিনি পদ ওলাব, তো তেনেক্ষেত্ৰত ADRE এডিচনেল লিষ্ট নোলায় বুলি তেনেদৰে কৈ আছে। তো মোৰ ফালৰ পৰা মই ক'ব বিচাৰিছোঁ যে আপোনালোকৰ এডিচনেল লিষ্ট অতি সোনকালে ওলাব, কিন্তু নিৰ্দিষ্ট তাৰিখটো এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। আপোনালোকৰ এডিচনেল লিষ্ট জুলাই শেষৰ ফালে অৰ্থাৎ আৰু বহুত বেছি এটা দিন নাই, সোনকালে আপোনালোকৰ এডিচনেল লিষ্ট ওলাব আগন্তুক দিনত। আৰু যিমানে পোষ্ট ওলালো নোলালো আপোনালোকৰ এডিচনেল লিষ্ট ওলোৱাটো খাটাং, তো আপোনালোকে ধৈৰ্য ৰাখক, নিশ্চয় আপোনালোকৰ এডিচনেল লিষ্ট ওলাব। তো ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ। আপোনালোকক মই আকৌ কৈছোঁ, নতুনকৈ যদি কোনোবা আহিছে আপোনালোকে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়।